স্বাগতম জানাইছো আপোনালোকক ডিজিটেল লাইফ ডিএল ইউটিউব চেনেললৈ। বন্ধু বান্ধৱীসকল, আজি আমি আপোনালোকৰ বাবে লৈ আহিছোঁ এনআৰচিৰ এটি ভাল খবৰ, এনআৰচিৰ এটি গুৰুত্বপূৰ্ণ খবৰ। আৰু সেই খবৰটো দিয়াৰ আগতে মই আপোনালোকক এটি সৰু ৰিকুৱেষ্ট কৰিব বিচাৰিছোঁ। যদি এতিয়ালৈকে মোৰ এই চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰা নাই, তেতিয়াহ'লে মোৰ এই ডিজিটেল লাইফ ডিএল ইউটিউব চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰক আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰক। বেল আইকনটো প্ৰেছ কৰিলে আমি আমাৰ চেনেলত ভিডিঅ' আপলোড কৰাৰ লগে লগে আপোনালোকৰ মোবাইলত ন'টিফিকেশ্যন বাজি উঠিব আৰু সকলোৰে আগত চোৱাৰ সুযোগ পাব। তো বন্ধুসকল, বলক পলম নকৰাকৈ আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। আজিৰ ভাল খবৰটো হৈছে যে এনআৰচিৰ যিটো অনলাইন কাৰেকশ্যন প্ৰক্ৰিয়া চলি আছিলে, অনলাইন যোগে যিটো কাৰেকশ্যন প্ৰক্ৰিয়া চলি আছিলে, সেই কাৰেকশ্যন প্ৰক্ৰিয়াটোৰ অন্তিম তাৰিখ আছিলে 15 ফেব্ৰুৱাৰী 2019। এই তাৰিখটো ইতিমধ্যে এনআৰচি কৰ্তৃপক্ষই এক্সটেণ্ডেড কৰিছে আৰু ইয়াত এতিয়া আৰু কেইদিনমান টাইম বঢ়াই দিছে। এতিয়া এনআৰচিৰ অনলাইন কাৰেকশ্যন প্ৰক্ৰিয়াৰ কাম কাজটো আপুনি 24 মাৰ্চ 2019লৈকে কৰিব পাৰিব আৰু প্ৰায় 9 দিনমান সময় আপোনালোকক বঢ়াই দিয়া হৈছে এনআৰচিৰ কাৰেকশ্যনৰ যিটো অনলাইন প্ৰক্ৰিয়া, অনলাইন যোগে যিটো নাম, বয়স, এড্ৰেছ, এনআৰচিৰ যিটো খচৰাত আপোনাৰ ভুলকৈ আহিছে সেই ভুলটো শুদ্ধ কৰাৰ কাৰণে 15 ফেব্ৰুৱাৰী অন্তিম তাৰিখ আছিলে আৰু এই অন্তিম তাৰিখটো এতিয়া আৰু 9 দিনমান টাইম বঢ়াই দি 24 মাৰ্চ 2019লৈকে টাইমটো বঢ়াই দিয়া হৈছে। তো বন্ধু বান্ধৱীসকল, আজিৰ এই ভাল খবৰটো ইমানেই। যদি আপোনালোকৰ আমাৰ এই ভিডিঅ'টো ভাল লাগিছে, তেতিয়াহ'লে আপোনাৰ বন্ধু বান্ধৱীসকলৈ এই ভিডিঅ'ৰ লিংকটো শ্বেয়াৰ কৰক। আৰু শেষত আকৌ এবাৰ সৰু ৰিকুৱেষ্ট কৰিছোঁ, যদি এতিয়ালৈকে মোৰ এই চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰা নাই, তেতিয়াহ'লে মোৰ এই ডিজিটেল লাইফ ডিএল ইউটিউব চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰক। আৰু এনআৰচি সম্বন্ধীয় কিবা তথ্য আপোনালোকৰ জানিবলগীয়া থাকিলে আমাৰ চেনেলত ভিডিঅ'ৰ তলত গৈ কমেণ্ট বক্সত গৈ কমেণ্ট কৰক, নিশ্চয়কৈ আমি আপোনালোকক উত্তৰ দিয়াৰ চেষ্টা কৰিম। তো আজিলৈ ইমানেই। থেংক ইউ, ধন্যবাদ, জয় অসম।